নমস্কাৰ ছাৰ বাইদেউসকল, প্ৰণয় টেকনো হেল্প চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাই আছো। আপোনালোকে জানে যোৱা 16 ফেব্ৰুৱাৰী 2022 পৰা অনলাইন মিউচুৱেল ট্ৰান্সফাৰৰ পৰ্টেলটো খোলা হৈছে আৰু আপোনালোকে অনলাইন ট্ৰান্সফাৰ কৰাৰ সময়ত সমস্যাৰ সন্মুখীন হৈ আছে। বহুত ছাৰ বাইদেউসকলে মোক ফোনতে বা এনে সুধি থাকে কেনেকৈ আমি এই মিউচুৱেল ট্ৰান্সফাৰটো এপ্লাই কৰিব পাৰিম, আমাৰ ৰিজেক্ট হৈ যাব নেকি, মেইন প্ৰচেছ কেনেকৈ এপ্লাই কৰিব সেয়া মই আজি আপোনালোকক অন স্ক্ৰীন দেখাব চেষ্টা কৰিম। দুজন টিচাৰৰ ডাটা অলৰেডি মোৰ লগত আছে, দুজন টিচাৰ মোৰ ওচৰত বহি আছে। এতিয়া তেখেতে অনলাইন মিউচুৱেল ট্ৰান্সফাৰটো কৰিব, কেনেকৈ কৰিব লাগিব এয়া মই আপোনালোকক এই মুহূৰ্তত দেখাই আছো। কিন্তু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে এটাই ৰিকুৱেষ্ট কৰিম, যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে, উপকৃত হয়, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব আৰু আপোনালোকে জানে মই প্ৰতিটো কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল, ইয়াতে মই ফাৰ্ষ্ট এপ্লিকেণ্ট হিচাপে ইয়াতে লগ ইন কৰি আছো, লগ ইন আইডি আৰু পাছৱাৰ্ড মই ভৰাইছো, লগ ইনত ক্লিক কৰিছো, খোল খাই গ'ল ফাৰ্ষ্ট এপ্লিকেণ্টৰ প্ৰফাইল। ইয়াতে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট বুলি এটা অপশ্যন আছে, ওপৰত প্ৰফাইল আছে। প্ৰফাইলত গৈ মই ফাৰ্ষ্টত চেক কৰিলো কেটেগৰী অফ দ্য টিচাৰ কি আছে, SSA কণ্টেকচুৱেল LP বুলি লিখা আছে। এতিয়া ক্ৰিয়েট নিউত আপোনালোকে ক্লিক কৰিব, ক্ৰিয়েট নিউত ক্লিক কৰি তলৰ চেক বক্সটো অকে কৰিব, তাৰপিছত প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পিছত এটা চাব আপোনালোকে তলত আছে আদাৰ এপ্লিকেণ্ট সিকিং মিউচুৱেল ট্ৰান্সফাৰ আৰু এটা আছে চুজ ইয়ৰ ডেজায়াৰ্ড প্লেচ। আপোনালোকে আদাৰ এপ্লিকেণ্ট সিকিং মিউচুৱেল ট্ৰান্সফাৰ এইটো ফাৰ্ষ্টত নকৰিব, কাৰণ ইয়াতে মই দেখাই আছো যদি আপোনালোকে ফাৰ্ষ্টত ইয়াতে বেলেগ এজন ছেকেণ্ড এপ্লিকেণ্টৰ আইডিটো ইয়াতে ভৰাই যেতিয়া আপোনালোকে প্ৰচিড কৰিব কি আহিব আপোনালোকে চাই ল'ব। ইয়াতে আহিছে মিউচুৱেল ট্ৰান্সফাৰ নট এপ্লিকেবল এট দিছ টাইম ফৰ দ্য ইউজাৰ্ছ এজ দে ডোণ্ট হেভ এপ্লাইড ফৰ মিউচুৱেল ট্ৰান্সফাৰ। সেইবাবে আপোনালোকে ফাৰ্ষ্ট যেতিয়া এপ্লিকেণ্টে এপ্লাই কৰিব আদাৰ এপ্লিকেণ্ট সিকিং মিউচুৱেল ট্ৰান্সফাৰ এই অপশ্যনটোত ক্লিক নকৰি আপোনালোকে চুজ ইয়ৰ ডেজায়াৰ্ড প্লেচ বুলি এটা ছেকেণ্ড অপশ্যন যিটো আছে ইয়াতে চাই ল'ব, চুজ ইয়ৰ ডেজায়াৰ্ড প্লেচ তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত সিলেক্ট ডিষ্ট্ৰিক্ট আছে, আপোনালোকে যোন ডিষ্ট্ৰিক্টত যাব বিচাৰে সেই ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে ভৰাব। ইয়াতে কাছাৰৰ এজন হাইলাকান্দি আহিব বিচাৰিছে, হাইলাকান্দি ক্লিক কৰিছো, প্ৰচিডত ক্লিক কৰিছো। প্ৰচিডত ক্লিক কৰাৰ পিছত ইয়াতে এই ডিষ্ট্ৰিক্টত আহিবৰ বাবে ইণ্টাৰেষ্টেড যিসকল এপ্লিকেণ্ট আছে ইয়াতে দেখাই আছে, কিন্তু কো এপ্লিকেণ্টৰ নাম ইয়াতে নাই, কাৰণ কো এপ্লিকেণ্টও এতিয়ালৈকে প্ৰফাইল ক্ৰিয়েট কৰা নাই। তলতে এটা চেক বক্স পাব আই ৱান্ট টু ক্ৰিয়েট নিউ, তাতে আপোনালোকে ক্লিক কৰিব আৰু সাবমিট বাটনত ক্লিক কৰিব। আৰ ইউ শিয়ৰ ৱান্ট টু ক্ৰিয়েট মিউচুৱেল ট্ৰান্সফাৰ, য়েছ। ইয়াতে আপোনালোকে চাব সাকসেসফুল দেখাই আছে, মানে ফাৰ্ষ্ট এপ্লিকেণ্টে অলৰেডি সাকসেসফুল। ইয়াতে মই লগ আউট কৰিছো, লগ আউট কৰাৰ পিছত মই ছেকেণ্ড এপ্লিকেণ্ট যাৰ লগত ফাৰ্ষ্ট এপ্লিকেণ্টজনীয়ে মিউচুৱেল ট্ৰান্সফাৰ কৰিব সেই ছেকেণ্ড এপ্লিকেণ্টৰ প্ৰফাইলটো মই লগ ইন কৰি আছো। লগ ইনত ক্লিক কৰিলো, মই লগ ইন হৈ গ'ল। ছেকেণ্ড এপ্লিকেণ্টৰ পৌলমী নাথ ছেকেণ্ড এপ্লিকেণ্ট। ইয়াতে আপোনালোকে চাব ৰিকুৱেষ্টেড বাই আদাৰ্ছতো এতিয়ালৈকে দেখুৱা নাই। সেম প্ৰচেছ ফাৰ্ষ্ট এপ্লিকেণ্টৰ প্ৰচেছটো ইয়াতে সেম কৰিব লাগিব। ক্ৰিয়েট নিউত ক্লিক কৰিব, চেক বক্সত অকে কৰিব আৰু প্ৰচিডত ক্লিক কৰি ল'ব। আপোনালোকে প্ৰচিডত ক্লিক কৰাৰ পিছতে চুজ ইয়ৰ ডেজায়াৰ্ড লোকেশ্যন অপশ্যন আছে সেইটো দিব, আৰু ছেকেণ্ড কেণ্ডিডেট ফাৰ্ষ্ট কেণ্ডিডেটৰ লগত যে কৰিব, ছেকেণ্ড কেণ্ডিডেটে এতিয়া ফাৰ্ষ্ট কেণ্ডিডেটৰ লোকেশ্যনত আহিব বিচাৰে, সেইবাবে ফাৰ্ষ্ট কেণ্ডিডেটৰ যি ডিষ্ট্ৰিক্ট আছে সেয়া আপোনালোকে দিব। দিয়াৰ পিছত প্ৰচিড মাৰিব। প্ৰচিড মাৰাৰ পিছতে চাই ল'ব এই কেণ্ডিডেটজন ওপৰত আহি গৈছে। ভিউ মাৰি এবাৰ আপোনালোকে চাই ল'ব ঠিকে আছে নে নাই, আইডিটো অলপ মিলাই ল'ব। মিলাই লোৱাৰ পিছত সিলেক্ট এণ্ড প্ৰচিড বাটনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে সুধি আছে ডু ইউ ৱান্ট টু প্ৰচিড, য়েছ ক্লিক কৰি ল'ব আপোনালোকে। ছেকেণ্ড এপ্লিকেণ্টৰ হৈ গ'ল, প্ৰফাইল ক্ৰিয়েট হৈ গ'ল। এতিয়া ইয়াৰ পৰা আপোনালোকে লগ আউট কৰিব। লগ আউট কৰি ফাৰ্ষ্ট এপ্লিকেণ্ট আকৌ লগ ইন কৰি
সিলেক্ট এণ্ড প্ৰচিডটো কৰিব লাগিব মই এতিয়া আকৌ ফাৰ্ষ্ট এপ্লিকেণ্টৰ প্ৰফাইলত লগইন কৰি আছো লগইন কৰাৰ পিছত ইয়াতে আপোনালোকে চাব ৰিকুৱেষ্টেড বাই আদাৰ্ছ যি অপশ্যনটো আছে ৰিকুৱেষ্টেড বাই আদাৰ্ছত সেই সেকেন্ড এপ্লিকেণ্ট পৌলমী টিচাৰ আছে সেই বাইদেউৰ ইয়াতে আহি গ'ল ভিউ মাৰি মই চাই আছো SSA contextual LP post category same select and proceed মাৰিলো yes মাৰিলো এতিয়া successful হৈ গ'ল তাৰ পিছত আপোনালোকে চাব create new mutual transfer আন্ডাৰত যি আছিলে একো নাই ইয়াতে ট্ৰান্সফাৰ ষ্টেটাছ অকল অপশ্যনটো আহি যাব তেতিয়াহ'লে আপোনালোকে ট্ৰান্সফাৰ এপ্লিকেশ্যন যি কৰিছে সেই এপ্লিকেশ্যনৰ ষ্টেটাছটো ইয়াতে দেখাই আছে ইয়াতে আপোনালোকে চাব ওপৰত ষ্টেটাছ পেণ্ডিং বুলি আহিছে এপ্লিকেশ্যন নাম্বাৰ আছে সাবমিট কেতিয়া কৰিছে এই ডেটটো আহিব আৰু তলতে এপ্লিকেণ্ট দুজন ফাৰ্ষ্ট এপ্লিকেণ্ট এণ্ড সেকেন্ড এপ্লিকেণ্ট দুজনৰ ইয়াতে ডিটেইলছ দেখাই আছে আপোনালোকে মনত ৰাখিব এইখিনি কৰাৰ পিছত লাষ্টত আপোনালোকৰ ওপৰত যাই এপ্লিকেশ্যন নাম্বাৰ যোনটো আছে মই দেখাইছো এই এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে লিখি থব আপোনালোকে লগইন কৰাৰ পিছতো আকৌ যদি লগইন কৰে তেতিয়াহ'লে পাব হেয়া হল টোটেল প্ৰসেস কেনেকৈ আপোনালোকে শুদ্ধকৈ মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰিব আৰু যদি মোৰ ভিডিঅটো চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কমেন্ট শ্বেয়াৰ নিশ্চয় কৰিব মই সদায় চেষ্টা কৰোঁ এনেকুৱা ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিব